আমাৰ কংগ্ৰেছ কৰ্মীবিলাকে ইমান কষ্ট কৰি খোজকাঢ়ি ইমান 8 কিলোমিটাৰ জাগা আহিছে, এইটো প্ৰকৃতপক্ষে দেখা যায় যে দেশপ্ৰেম কংগ্ৰেছৰ মাজত কিমান বুৰকে আছে। এইটো হিচাপে আজি আমি এনচিকলজৰ পৰা বালুৱালৈ 8 কিলোমিটাৰ পদযাত্ৰা কৰি আহিছোঁ। আমাৰ APCC AICCৰ ইনষ্ট্ৰাকশ্যন আছিল, যিহেতু সেই হিচাপত আমি ডিষ্ট্ৰিক্ট কাউঞ্চিলৰ লগত ব্লক কংগ্ৰেছৰ তাল মিলাই আমি খোজকাঢ়ি আহিছোঁ পদপুৰৰ পৰা বালুৱালৈ। আৰু যিহেতু দেখা গৈছে যে বিজেপিয়ে আজাদী কা অমৃত মহোৎসৱ পালন কৰিছে, আপোনালোকে আজাদী কা গৌৰৱময় যাত্ৰা পালন কৰিছে, তাৰ ব্যৱধান কিবা কিহৰ কাৰণে? কাৰণ আমি কংগ্ৰেছ দল দেশ স্বাধীন কৰিছোঁ, সিহঁতে স্বাধীনতা কৰা নাই। সিহঁতে 14 ইলেকশ্যনৰ পিছত 2014ৰ পিছত সিহঁতৰ হিচাপত দেশ স্বাধীন হৈছে। সিহঁতে কি কৰি মানাইছে মই নাজানো, কিন্তু আমি ভাৰত স্বাধীন হোৱাৰ আগৰ পৰা যুঁজি আছিলোঁ। আজি আমাৰ কাৰণে এটা গৌৰৱৰ দিন, আজি 75 বছৰ পূৰণ হ'ল, সেইকাৰণে আমি পদযাত্ৰা কৰিছোঁ। আৰু কংগ্ৰেছ পাৰ্টিৰ পৰা আপোনালোকে আৰু কি কি পদক্ষেপ হাতত ল'ব? আমি আগামী 15 তাৰিখে আমি বজপুৰত মীৰা হোটেলৰ সন্মুখত আমাৰ ব্লক কাউঞ্চিলৰ পৰা পতাকা উত্তোলন কৰিম, আৰু হস্পিটেলবিলাক অলপ হেৰি প্ৰাণ সামগ্ৰী বিতৰণ কৰিম, আৰু অহাকালি আমাৰ ষ্টেট জেনেৰেল ছেক্ৰেটাৰী চেণ্ট্ৰেল জেনেৰেল ছেক্ৰেটাৰী জিতেন্দ্ৰ সিং কৰিমগঞ্জলৈ আহিব, আমি সিহঁতক বজপুৰ ৰিচেপশ্যন দিম। তাৰ লগত আমাৰ বজপুৰ আমাৰ কৰিমগঞ্জত মালেগাঁৱত হেৰি আছে, প্ৰগ্ৰাম আছে, তাতে আমি একেলগে জইন কৰিম। কিমান মানুহ আপোনালোকৰ কংগ্ৰেছ কৰ্মী আজি মোৰ দেন 1000 হ'ব? আমাদের ধরন আছে, ব্যবস্থা করে রেখেছেন, খেয়াল রেখেছেন।